গোয়ালপাড়া বনাঞ্চলত চলিব উচ্ছেদ। তিনি মাহৰ ভিতৰত জৰীপ চলাই কৰিব লাগিব উচ্ছেদ। ৰাজ্য চৰকাৰলৈ এই নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। ৰাজ্যৰ হাতী মানুহৰ সংঘাতে ভয়ানক ৰূপ লোৱাৰ পিছত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ এখন পত্ৰ লিখিছিল প্ৰণৱজ্যোতি শৰ্মা নামৰ এজন ব্যক্তিয়ে। উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ লিখা এই পত্ৰত আছিল কেইবাটাও বিস্ফোৰক অভিযোগ। অভিযোগ এক, 200 হাতীৰ মৃত্যু হৈছে সন্দেহযুক্ত ব্যক্তিৰ হাতত। বিদ্যুৎ শক্তি আৰু বিহ ব্যৱহাৰ কৰি হত্যা কৰা হয় হাতী। অভিযোগ দুই, বেদখলকাৰীয়ে যোৱা 25 বছৰত নিঃশেষ কৰিছে বনাঞ্চল। অভিযোগ তিনি, বনাঞ্চল ধ্বংস কৰি ৰবৰ বাগান আৰু চাহ বাগান স্থাপন। এনে বহু স্পৰ্শকাতৰ আৰু বিস্ফোৰক অভিযোগ সম্বলিত এই পত্ৰখন গুৱাহাটী উচ্চ ন্যায়ালয়ে লাভ কৰাৰ পাছত গ্ৰহণ কৰিছে নিজাববীয়া ৰাজহুৱা স্বাৰ্থজনিত গোচৰ। এই আবেদনৰ শুনানি কালত ৰাজ্যৰ বন বিভাগে 200 হাতীৰ মৃত্যুৰ কথা অস্বীকাৰ কৰিলেও কিন্তু এটা কথা স্পষ্টকৈ ক'লে, হাতী মানুহৰ সংঘাতৰ বাবে 2010ৰ পৰা 33টা হাতীৰ মৃত্যু হৈছে গোৱালপাৰা বনাঞ্চলিক এলেকাত। মৃত্যু হৈছে 172গৰাকী ব্যক্তিৰ। নষ্ট হৈছে 558 বিঘা কৃষিভূমি। খুদ বন বিভাগেই এই তথ্য ৰাজহুৱা কৰাৰ পাছত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ স্পষ্ট নিৰ্দেশ ৰাজ্য চৰকাৰলৈ, তিনি মাহৰ ভিতৰত জৰীপ চলাই গোৱালপাৰা বনাঞ্চলক বেদখলমুক্ত কৰিব লাগে। উচ্ছেদ নিৰীক্ষণৰ বাবে স্পেচিয়েল টাস্ক ফৰ্চ অৰ্থাৎ SDF গঠনৰ নিৰ্দেশ। নিৰ্দেশনাটোত উচ্চ ন্যায়ালয়ে আৰু কৈছে হাতী মানুহৰ সংঘাতো চাব লাগিব স্পেচিয়েল টাস্ক ফৰ্চে। আদালতে নিৰ্দেশ দিলে, এতিয়া চৰকাৰৰ দায়িত্ব আদালতৰ নিৰ্দেশ পালন কৰি কৰ্তব্য সমাপন কৰা। ভিডিঅ' জাৰ্নেলিষ্ট যতীন বৰাৰ সৈতে প্ৰাঞ্জল বৰা, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।